অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্ৰাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ ফ্ৰেণ্ডছ, আপুনি চাই আছে assamguru.com আৰু এই ভিডিঅ'টোত মই জনাবলৈ আহিছোঁ PNRD অৰ্থাৎ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত ওলোৱা পদৰ বিষয়ে। চাওক, ইয়াৰ লাষ্ট ডেট 8 ছেপ্টেম্বৰলৈকে বঢ়াই দিয়া হৈছে। যিবোৰ ল'ৰা ছোৱালীয়ে এই পোষ্টটোৰ কাৰণে এতিয়াও এপ্লাই কৰা নাই, সেইসকল ল'ৰা ছোৱালীয়ে এতিয়া এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। কি কি কোৱালিফিকেশ্যন লাগিব, কেনেকৈ এপ্লাই কৰিব, গোটেইখিনি গম পাব। চাওক, PNRDত টোটেল 566টা পদ মুকলি হৈছে। ইয়াৰে প্ৰথম পোষ্টটো হৈছে এছিষ্টেণ্ট ইঞ্জিনিয়াৰ। ইয়াত 222টা পদ খালী হৈছে। ইয়াৰ কাৰণে বয়স 21 বছৰৰ পৰা 38 বছৰৰ ভিতৰত বয়সৰ সময়সীমা দিয়া হৈছে। অৱশ্যে SC ST সকলে 43 বছৰলৈকে এপ্লাই কৰিব পাৰিব আৰু OBC হ'লে 41 বছৰলৈকে পাৰিব। আৰু PWD ল'ৰা ছোৱালীসকলে 10 বছৰৰ কাৰণে ৰেহাই পাব। ইয়াতে দৰমহা 30,000ৰ পৰা 110,000ৰ ভিতৰত প্লাছ গ্ৰেড পে 12,700 টকা দিয়া হ'ব। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন, আপুনি চিভিল ইঞ্জিনিয়াৰিঙত ডিগ্ৰী কৰা হ'ব লাগিব, তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব। লগতে যিকোনো এটা আছামিজ, বেংগলী বা বড়ো যিকোনো এটা অফিচিয়েল লেংগুৱেজ জনা হ'ব লাগিব। ছেকেণ্ড পোষ্টটো আছে জুনিয়ৰ ইঞ্জিনিয়াৰ। ইয়াত 344টা পদ খালী হৈছে। ইয়াতে বয়স 21 বছৰৰ পৰা 38 বছৰৰ ভিতৰত বয়সৰ সময়সীমা। ইয়াতেও SC ST সকলে 43 বছৰলৈকে এপ্লাই কৰিব পাৰিব আৰু OBC সকলে 41 বছৰলৈকে এপ্লাই কৰিব পাৰিব। আৰু PWD ল'ৰা ছোৱালীসকলে 10 বছৰৰ ৰেহাই পাব। ইয়াত দৰমহা 14,000ৰ পৰা 60,500 প্লাছ গ্ৰেড পে 8,700 টকা দিয়া হ'ব। ইয়াৰ কাৰণে এডুকেশ্যনেল কোৱালিফিকেশ্যন, আপুনি চিভিল ইঞ্জিনিয়াৰিঙত ডিগ্ৰী বা ডিপ্ল'মা হ'লে এপ্লাই কৰিব পাৰিব। ইয়াতো আপুনি যিকোনো এটা অফিচিয়েল লেংগুৱেজ যেনে আছামিজ, বেংগলী বা বড়ো জনা হ'ব লাগিব। আৰু চাওক, ইয়াতে কৈছে যে আপোনাৰ PRC মানে পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট থাকিব লাগিব, তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াতে এটা এপ্লিকেশ্যন ফিজ আপুনি পে' কৰিব লাগিব। জেনেৰেল ইকনমিকেলি উইকাৰ ছেকশ্যনে 250 টকা এপ্লিকেশ্যন ফিজ দিব লাগিব আৰু SC ST OBC সকলে 150 টকা দিব লাগিব। BPL থকাসকলে কোনো এপ্লিকেশ্যন ফিজ দিব নালাগে আৰু PWD ল'ৰা ছোৱালীসকলে কোনো এপ্লিকেশ্যন ফিজ পে' কৰিব নালাগে। এপ্লিকেশ্যন ফিজ আপুনি ট্ৰেজাৰী চালান যোগে পে' কৰিব লাগিব নাইবা আপোনালোকে অনলাইন যোগে ইয়াৰে ৱেবছাইট assamegras.gov.in ইয়াত গৈ অনলাইন যোগেও এপ্লিকেশ্যন ফিজ পে' কৰিব পাৰিব। এতিয়া চাওক, হাউ টু এপ্লাই। এপ্লাই কৰাৰ কাৰণে আপুনি APSCৰ ৱেবছাইট APSC.NIC.in তাৰ পৰা এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰিব লাগিব। এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰি আপোনাৰ লাগতিয়াল ডকুমেণ্টছসহ ইয়াত থকা এড্ৰেছ যোগে আপুনি পঠাব লাগিব। ইয়াতে চাওক, এড্ৰেছটো দিয়া হৈছে দি ডেপুটি ছেক্ৰেটাৰী APSC জৱাহৰ নগৰ খানাপাৰা গুৱাহাটী 78102। ইয়াৰ লাষ্ট ডেট হৈছে 8 ছেপ্টেম্বৰ 2020। এপ্লাই কৰাৰ কাৰণে ডিছক্ৰিপশ্যনত মই লিংকটো দি দিম, তাত গৈ চাব পাৰিব। সবিশেষ এডভাৰ্টাইজমেণ্টটো চোৱাৰ কাৰণে আমাৰ অফিচিয়েল ৱেবছাইট assamguru.com ভিজিট কৰিব। ইয়াতে আপোনালোকে এপ্লাই কৰাৰ কাৰণে এপ্লিকেশ্যন ফৰ্মখন পাই যাব, ইয়াৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। এইটো হ'ল টোটেল ৰিক্ৰুটমেণ্টৰ ডিটেইলছ। ধন্যবাদ ফ্ৰেণ্ডছ, আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰক। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।